উপনির্বাচনত বিহালীত গৌরব পীযূষৰ সন্মানৰ যুঁজ। দলীয় প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী ৰণত সমুখৰ পৰা দূৰৰিছে নেতৃত্ব। কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাৰ হৈ প্ৰচাৰ চলাইছে গৌৰৱ গগৈয়ে। বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰৰ হৈ প্ৰচাৰ মন্ত্ৰী পীযূষ হাজৰিকা। ৰাজ্যৰ পাঁচ সমষ্টিত ইতিমধ্যে তুংগত উঠিছে উপনির্বাচনৰ প্ৰচাৰ। শাসক বিৰোধীসহ নিৰ্দলীয় প্ৰাৰ্থীসকলেও ইতিমধ্যে নামিছে নিৰ্বাচনী যুঁজত। ইয়াৰ মাজতেই লক্ষণীয় হৈ পৰিছে বিহালী সমষ্টিৰ উপনির্বাচনৰ প্ৰচাৰ, কিয়নো সমষ্টিটোত এইবাৰ উপনির্বাচনত দলীয় প্ৰাৰ্থীসকলৰ হৈ সমুখৰ পৰাই নেতৃত্ব দিছে ৰাজ্যৰ প্ৰভাৱশালী মন্ত্ৰী পীযূষ হাজৰিকা আৰু যোৰহাটৰ কংগ্ৰেছী সাংসদ তথা কংগ্ৰেছ সংসদীয় দলৰ উপদলপতি গৌৰৱ গগৈয়ে। এক কথাত বিহালীৰ উপনির্বাচন যেন মন্ত্ৰী পীযূষ হাজৰিকা আৰু সাংসদ গৌৰৱ গগৈৰ বাবে হৈ পৰিছে সন্মানৰ যুঁজ। বিহালীত বাহৰ পাতি নিৰ্বাচনী প্ৰচাৰ পীযূষ গৌৰৱৰ। মঙলবাৰেও বিহালী সমষ্টিৰ বিভিন্ন এলেকাত কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে। গৌৰৱ গগৈৰ সংগ দিয়ে প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰিপুণ বৰাসহ দলীয় বিধায়ক ৰেকিবুদ্দিন আহমেদ আৰু শিৱামণি বৰাই। বিভিন্ন নিৰ্বাচনী সভাত বিজেপিৰ বিৰুদ্ধে সৰব গৌৰৱ গগৈ। কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ অভিযোগ, বিগত আঠ বছৰত বিহালীত উন্নতি হৈছে মাথো এজন ব্যক্তিৰ। বিহালী সমষ্টিত মাত্ৰ এজন ব্যক্তিৰ উন্নতি হৈছে, সাধাৰণ জনসাধাৰণৰ উন্নতি হোৱা নাই। যেতিয়া গাঁৱৰ ভিতৰত সোমাব তেতিয়া গম পাব যে গোটেই পি ডব্লিউ ডি বিভাগৰ বাজেট গুৱাহাটী ডাঙৰ ডাঙৰ ফ্লাইঅভাৰ বনাওঁতে খৰচ হৈ গ'ল, বিহালী অঞ্চলৰ বাগানে আজি ৰাস্তাবোৰ হোৱা নাই। কংগ্ৰেছী নেতাজনৰ লগতে অভিযোগ, কংগ্ৰেছ কৰ্মী সমৰ্থকসকলক ভয় ভাবুকি দি ভীতিগ্ৰস্ত কৰিব বিচাৰিছে বিজেপিয়ে। কংগ্ৰেছক ভুলুৱাবলৈ উঠি আহিছে দিছপুৰ। দিছপুৰ গোটেই দিছপুৰ ইয়াত আহি ৰাইজক ভয় খুৱাবলৈ চেষ্টা কৰিছে, তেওঁলোকৰ ভয় ভাবুকি নেওচি আজি ৰাইজ আমাৰ কথাবোৰ শুনিবলৈ আহিছে। সেইটোৱে প্ৰমাণ কৰে যে বিহালী সমষ্টিত ৰাইজেই ইতিমধ্যে মন বনাই লৈছে, আহাবাৰ হাতৰ চিনত ভোট দি আমাৰ কংগ্ৰেছ দলটোক তেওঁলোকে জিকাবলৈ আগবাঢ়ি গৈছে। একে সময়তে বিহালীত বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰৰ হৈ দলীয় প্ৰচাৰৰ নেতৃত্ব দিছে মন্ত্ৰী পীযূষ হাজৰিকাই। মন্ত্ৰী পীযূষ হাজৰিকাক নিৰ্বাচনী প্ৰচাৰৰ সময়ত সংগ দিছে সমষ্টিটোৰ প্ৰাক্তন বিধায়ক তথা শোণিতপুৰৰ সাংসদ ৰঞ্জিত দত্তসহ দলৰ বহুকেইজন মন্ত্ৰী বিধায়ক। বিহালীত বুথে বুথে প্ৰচাৰ চলাইছে বিজেপিৰ মন্ত্ৰী বিধায়কে। বিভিন্ন বুথ আৰু পঞ্চায়তসমূহত পৃথকে পৃথকে নিৰ্বাচনী প্ৰচাৰৰ দায়িত্ব দিয়া হৈছে বিজেপিৰ মন্ত্ৰী বিধায়কসকলক। আনকি বিহালীত প্ৰচাৰ কাৰ্বি আংলঙৰ CM তুলিৰাম ৰংহাঙৰ। সমষ্টিটোৰ বিভিন্ন কাৰ্বি গাঁওসমূহত বিজেপি প্ৰাৰ্থীজনৰ হৈ প্ৰচাৰ চলাইছে কাৰ্বি আংলঙৰ CM তুলিৰাম ৰংহাঙে। ব্যক্তিগত হিচাপে মই জ্যেষ্ঠ নাগৰিকবিলাকৰ লগত কথা পাতিছোঁ, বুদ্ধিজীৱীৰ লগতো কথা পাতিছোঁ আৰু যুৱক যুৱতীৰ লগতো কথা পাতিছোঁ। তেওঁলোকৰ এটাই কথাই হৈছে যে আমি যিমানখিনি কাৰ্বি ভোটাৰ্ছ আছে সেই গোটেইখিনি কাৰ্বি ভোটাৰ্ছে একচিটিয়া এটা ভোটো বিৰোধী দলত নাযায়, আমি বিজেপিক এবাৰ দিগন্ত ঘাটোৱাৰৰ বিপুল ভোটত জয়যুক্ত কৰিম বুলি তেখেতসকলে প্ৰতিশ্ৰুতি দিছে। আনহাতে বিহালী সমষ্টিৰ উপৰিও চামগুৰি, বঙাইগাঁও, ধলাই আৰু চিদলি সমষ্টিতো ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলাইছে শাসক বিৰোধীয়ে। চামগুৰিত সাংসদ ৰকিবুল হুছেইনৰ পুত্ৰ তথা কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুছেইনক পৰাভূত কৰিবলৈ সংখ্যালঘুৰ ভোট বিচাৰি দিনে নিশাই প্ৰচাৰত ব্যস্ত আছে বিজেপি প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মা। বঙাইগাঁও সমষ্টিত অগপ প্ৰাৰ্থী দীপ্তিময় চৌধুৰীৰ হৈ মঙলবাৰে নিৰ্বাচনী প্ৰচাৰ চলায় বিজেপিৰ মন্ত্ৰী ৰঞ্জিত দাস আৰু অগপ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য। দীপ্তিময় চৌধুৰী ডাঙৰীয়ানীৰ আগন্তুক দিনত যাতে বিপুল ভোটত জয়যুক্ত কৰাব পাওঁ তাৰ কাৰণে ইতিমধ্যে আমি পৰিকল্পনা আমি যুগুত কৰিছোঁ আৰু সেইটোৰ কাৰণে আমাৰ যি ৰণকৌশল বা আমাৰ যি পৰিকল্পনা, আজিৰ তাৰিখতো যদি নিৰ্বাচন অনুষ্ঠিত হয় মই ভাবোঁ যে বঙাইগাঁও সমষ্টিবাসী ৰাইজে 30,000তকৈ অধিক ভোটত আমাক জয়যুক্ত কৰাব। নিউজ ডেস্ক ৰিপোৰ্ট, NKTV।